কাটিং আৰু সিলাই সম্বন্ধীয় ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু ছাবস্ক্রাইব কৰোঁতে কাষৰ যিটো এটা বেল আইকন থাকিব সেইটো লগে লগে প্ৰেছ কৰি দিব ধন্যবাদ হেল্লো ফ্ৰেণ্ডছ মই মৌসুমী আজি আপোনালোকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ভিডিঅ'লৈ আজি ভিডিঅ'টোত মই আপোনালোকক কেনেকৈ চিলাই মেচিনত চিলাইবোৰ বেয়া হ'লে আমি কি উপায় এটাক ঠিক কৰিব পাৰোঁ আৰু এনেধৰণৰ সমস্যা কিহৰ কাৰণে বাৰে বাৰে হৈ থাকে সেই বিষয়ে মই আজি এই ভিডিঅ'টো লৈ আহিছোঁ গতিকে আপোনালোকে যদি জানিব বিচাৰিছে তেনেহ'লে ভিডিঅ'টো শেষলৈকে ভালকৈ চাব আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক আৰু কমেণ্টছ নিশ্চয় কৰি দিব গতিকে ফ্ৰেণ্ডছ এতিয়া দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ আৰু চাওঁচোন নাহক এনেধৰণৰ সমস্যা আমাৰ কিয় হৈ থাকে মেচিনত গতিকে সেইটোৱে আমি জানো আহক আজি এইটো চাওক ফ্ৰেণ্ডছ ইয়াতে মই এখন কটনৰ কাপোৰ লৈছোঁ আৰু এই কাপোৰখনতে মই আজি আপোনালোকক চিলাইটো কৰি দেখুৱাম কাৰণ মোৰো অলপ মেচিন প্ৰব্লেম হৈ আছে গতিকে এই মেচিনতে মই আপোনালোকক চিলাইটো বেয়া হ'লে কেনেকৈ ঠিক কৰিব পাৰি এই কাপোৰখনতে মই এতিয়া আপোনালোকক চিলাইটো দেখুৱাই আছোঁ এইটো চাওক ফ্ৰেণ্ডছ চিলাইটো ইয়াতে মোৰ কৰা হৈ গৈছে কিন্তু ইয়াতে এটা সমস্যা হৈছে সেইটো হৈছে চিলাইৰ সমস্যাটো আৰু কেনেধৰণৰ সমস্যা হৈছে এইটো মই এতিয়া আপোনালোকক দেখুৱাই আছোঁ ইয়াতে চাওক আপোনালোকে দেখিবলৈ পাইছে চিলাইটো কৰিছোঁ ঠিকেই কিন্তু চিলাইটোৰ মাজৰ কিছুমান অংশ ভালকৈ চিলাই হোৱা নাই মানে এৰি এৰি গৈছে আৰু এইটো মেচিনত চিলাই কৰাৰ সময়তে হয় এনেধৰণৰ সমস্যা আৰু বহুতখিনি কিছুমানত বহুতখিনি গেপ পৰিছে এইটো চাওক ইয়াতে অলপমান গেপ পৰিছে আৰু মাজৰখিনি চিলাই হৈছে কিন্তু মাজে মাজে গেপ হৈ গৈ আছে এইটো চাওক ইয়াতেতো বহুত ডাঙৰ গেপ হৈছে গতিকে এনেধৰণৰ সমস্যাবোৰ হয় বহুতৰে হয় এনেকুৱা সমস্যা গতিকে আপোনালোকে গম পায় যিসকলে চিলাই কৰি আছে আৰু এনেকুৱা সমস্যাৰ সন্মুখীন হয় তেওঁলোকে ভালকৈ গম পাব গতিকে এইটোৱে মই আজি আপোনালোকক দেখুৱাম মোৰো আগতে হৈছিলে গতিকে এতিয়াও সেই সমস্যাটো হৈছে সেইটোৱে মই আজি আপোনালোকক ক'ব বিচাৰিছোঁ ইয়াক কেনেকৈ আৰু কি ধৰণে ঠিক কৰিব পাৰি আৰু কিহৰ কাৰণে এনেকুৱা সমস্যা হয় গতিকে সেইটোৱে মই আজি আপোনালোকক ক'ম আৰু এই গেপবোৰ কেনেকৈ ঠিক কৰিব পাৰি সেইটোও মই আপোনালোকক ক'ম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিপ নকৰাকৈ আৰু এনেধৰণৰ সমস্যা হ'লে আপোনালোকে নিজৰ পিছত ঠিক কৰি লওক চিলাইবোৰ বেয়া হ'লে প্ৰথমতে আমি তিনিটা বস্তু আমি চাব লাগিব তাৰে প্ৰথম বস্তুটো মই এতিয়া আপোনালোকক কৈ আছোঁ এই যিটো অংশটো দেখিছে আপোনালোকে মেচিনৰ এই অংশটো আমি লুজো কৰিব পাৰোঁ টাইটো কৰিব পাৰোঁ ঠিক আছে যদি আপোনালোকৰ চিলাইৰ সমস্যা আহি আছে আৰু চিলাইবোৰ যদি ভাল হোৱা নাই তেনেহ'লে আপোনালোকে এই ওপৰৰ যিটো অংশটো দেখিছে সেই অংশটো আপোনালোকে অকণমান টাইট কৰি দিব আৰু বেছি টাইট নকৰিব কাৰণ বেছি যদি টাইট কৰে আপোনালোকে তেতিয়া চিলাইটো কৰিব নোৱাৰিব আৰু এই অংশটোৱে ওপৰৰ চিলাইটো মানে যিখিনি আমি ওপৰত চিলাই কৰোঁ যিটো আপোনালোকে দেখি থাকে সেই ওপৰৰ অংশটো এই বস্তুটোৱে অলপ কণ্ট্ৰল কৰে সেইটোৰ কাৰণে আপোনালোকে মানে বেছি টাইট নকৰিব যাতে নৰ্মেল হয় চিলাইটো তেনেকুৱাকৈ সুবিধা অনুযায়ী আপোনালোকে লুজ অলপ কৰি ৰাখিব বেছি টাইট নকৰিব ছেকেণ্ড হৈছে এইটো হৈছে ববিন কেচ কেচটো আমি চাব লাগিব আৰু ববিন কেচটো যদি লুজ হৈ থাকে বা বেছি টাইট হৈ থাকে তেতিয়াও এনেধৰণৰ সমস্যা হয় আৰু ইয়াতে কোনটো বস্তু চাব লাগে সেইটো মই কৈ আছোঁ এইটো হৈছে যিটো স্ক্ৰুপ দেখিছে আপোনালোকে ববিন কেচৰ যিটো স্ক্ৰুপ থাকে এই স্ক্ৰুপটো যদি বেছি লুজ হৈ যায় মানে চিলাই কৰি থাকোঁতে কেতিয়াবা লুজ হৈ যায় বস্তুবোৰ সেইটো কাৰণে সেইটো যদি আপোনালোকে টাইট কৰি নলয় তেতিয়াও কিন্তু এনেধৰণৰ সমস্যা হয় মানে তলৰ যিটো চিলাই থাকে সেইটো বেয়া হয় আৰু এই ববিন কেচটোৱে তলৰ চিলাইটোৰ বেছি গুৰুত্ব দিয়া হয় তলৰ চিলাইবোৰৰ কাৰণে ববিন কেচটো চোৱা হয় গতিকে এই যিটো দেখিছে আপোনালোকে ববিন কেচৰ যিটো সূতা থাকে সেইটো যেতিয়া আপোনালোকে অকণমান টাইট কৰিব টাইট কৰোঁতে এনেকৈ টানি চাব বেছি লুজ হৈছে নেকি যদি বেছি লুজ হোৱা নিচিনা পাই আছে তেনেহ'লে আপোনালোকে অকণমান টাইট কৰি দিব এইটো চাওক মই আপোনালোকক ঘূৰাই দেখুৱাইছোঁ এইটো অকণমান টাইট কৰি ল'ব আৰু যেতিয়া আপোনালোকে টাইট কৰিব এইটো বাওঁফালে টাইট কৰিব ঠিক আছে তাৰপিছত আপোনালোকে চাই ল'ব আৰু এনেধৰণৰ সমস্যা যদি আপোনালোকে চাই ল'ব কেনেকুৱাকৈ মানে চিলাইবোৰ আহি আছে মই যিকেইটা দেখালোঁ সেইমতে আপোনালোকে চাই ল'ব চিলাইটো যদি ভাল হৈ যায় তেতিয়াহ'লেতো ঠিকেই আছে একো প্ৰব্লেম নহয় তাৰপিছতো যদি আপোনালোকৰ চিলাইবোৰ বেয়া হয় তেনেহ'লে আপোনালোকে এটাই উপায় কৰিব লাগিব সেইটো মই এতিয়া আপোনালোকক ক'ম আপোনালোকে যিটো মেচিন কিনোতে যেতিয়া আপোনালোকে তেল এটা পায় মানে অইল যিটো পায় আপোনালোকে সেই অইলটো আপোনালোকে মেচিনত দিব লাগিব ঠিক আছে ইয়াতে আপোনালোকে দেখিবলৈ পাব আপোনালোকৰ মেচিনবোৰত থাকিবই প্ৰত্যেকৰে মেচিনত থাকে ইয়াতে বিন্ধাবোৰ আছে আপোনালোকে দেখিছে মই এইটো ফ্লেচটো অন কৰি দেখুৱাই আছোঁ আপোনালোকক
এইটো চাওক ইয়াতে বিন্ধাবোৰ আছে ডাঙৰ বিন্ধাও আছে সৰু বিন্ধাও আছে এই বিন্ধাবোৰত আপোনালোকে অইলটো দিব লাগিব আৰু তলৰ ফালেও দুটামান বিন্ধা আছে সেই তাতেও আপোনালোকে অইলটো দি ল'ব লাগিব ইয়াতে চাওক ইয়াতেও দিব লাগিব আৰু ইয়াতেও মানে য'ত আপোনালোকে বিন্ধাবোৰ দেখি আছে তাতে আপোনালোকে অইলটো দি ল'ব ঠিক আছে আৰু অইলটো দিয়াৰ পিছত আপোনালোকে মানে দুই দিন বা তিন দিনলৈকে আপোনালোকে টাচ নকৰিব কাৰণ অইলটো দিয়াৰ পিছত যদি লগে লগে আপোনালোকে চিলাই কৰিব খোজে তেতিয়াও কিন্তু চিলাইটো ভাল নহ'ব গতিকে আপোনালোকে অইলটো দি ৰাখিব তিনিদিনমান আপোনালোকে অইল দিয়ে ৰাখিব দিনত এবাৰ এবাৰকৈ দি থাকিব তিনিদিনলৈকে তাৰপিছতে আপোনালোকে তিনিদিন পিছত এবাৰ চিলাইটো ট্ৰাই কৰি চাব পাৰে কেনেকুৱা আহি আছে ঠিক আছে কাৰণ এনেধৰণৰ সমস্যা বিশেষকৈ চিলাই মেচিনবোৰ যদি আমি ভালকৈ যত্ন নকৰোঁ বা ধূলি মাকতি যদি লাগি থাকে তেতিয়া এনেধৰণৰ সমস্যা হয় আৰু যদি আমি ভালকৈ বস্তুবোৰ নাচাওঁ বা কিছুমান ধৰক টাইট হ'ব লাগে সেইটো যদি লুজ হৈ আছে বা লুজ হ'ব লাগে টাইট হৈ আছে যদি সেনেকুৱা সমস্যা হয় তেতিয়াও মানে মেচিনৰ চিলাইবোৰ ভাল নহয় গতিকে চিলাইৰ যিটো সমস্যা সেইটো সমস্যাৰ কাৰণে মই যিকেইটা বস্তু চাব লাগে আপোনালোকক সেইটো মই কৈ দিছোঁ কোনকেইটা বস্তু চাব লাগিব আপোনালোকে গতিকে আপোনালোকে চাব আৰু ওপৰৰ যিটো চিলাই আছে সেইটোৰ কাৰণে ওপৰৰ যিটো অংশটো আছে আপোনালোকে দেখিছে সেই অংশটো চাব লাগিব আপোনালোকক মই কৈছোঁ আৰু তলৰ চিলাইটোৰ কাৰণে আপোনালোকে সদায় ববিন কেছটো লক্ষ্য কৰিব ঠিক আছে ববিন কেছটো লুজ আছে নে টাইট আছে আপোনালোকে চাই ল'ব যেতিয়া বস্তুবোৰ লুজ হৈ যায় তেতিয়া ভালকৈ মানে কাম নকৰে বা খেলিমেলি হয় বহুত সমস্যাৰ সৃষ্টি হয় সেইটোৰ কাৰণে আপোনালোকে যিমান পাৰে বস্তুবোৰ অকণমান টাইট কৰি ৰাখিব আৰু ইমানো যাতে টাইট নকৰিব যাতে চিলাবলৈ অসুবিধা পায় আপোনালোকে কাৰণ বেছি টাইট হ'লেও চিলাই মেচিনত চিলাইবোৰ ভাল নহয় গতিকে আপোনালোকে গোটেইখিনি বস্তুৱে নৰ্মেল থাকিব লাগিব তেতিয়াহে চিলাই মেচিনত আপোনালোকে সুবিধা অনুযায়ী চিলাইবোৰ কৰিব পাৰিব ঠিক আছে আৰু এনেধৰণৰ সমস্যা বিশেষকৈ যদি আমি চিলাই মেচিনবোৰ ভালকৈ যত্ন নকৰোঁ সেইটো কাৰণেও হয় তাৰোপৰি যদি আপোনালোকে চিলাই মেচিনত এম্ব্ৰইডাৰী কাম কৰে বা চিলাই মেচিনত যদি আপোনালোকে পিকো কৰে তেতিয়া এনেধৰণৰ সমস্যা হোৱা দেখিবলৈ পোৱা যায় গতিকে পৰাপক্ষত আপোনালোকে যিটো মেচিনত চিলাইৰ কাম কৰি আছে সেই মেচিনত আপোনালোকে পিকু বা এম্ব্ৰইডাৰীজাতীয় কামবোৰ নকৰিলে বেছি ভাল হ'ব বুলি মই ভাবোঁ কাৰণ এনেধৰণৰ কাম কৰিলে মেচিনত অলপ প্ৰব্লেম দেখা দিয়ে গতিকে আপোনালোকে সেই কামবোৰৰ কাৰণে বেলেগ মেচিনে ৰাখিব ঠিক আছে আৰু যিমান পাৰে চিলাইৰ কাৰণে এক্সট্ৰা মেচিন ৰখাটো খুবেই দৰকাৰ গতিকে মই আপোনালোকক ক'লোঁ আৰু আপোনালোকৰ আজিৰ এই ভিডিঅ'টো আপোনালোকে কেনেকুৱা লাগিলে জানি মোক জনাব যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্টছ নিশ্চয় কৰিব আৰু যদি চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব পুনৰ এনেধৰণৰ ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ ধন্যবাদ।